বানৰ ফলত মাহমৰা সমষ্টিৰ বিভিন্ন প্ৰান্তত এতিয়াও হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে এতিয়াও আশ্ৰয় শিবিৰত থাকিবলগীয়া হৈছে বানাক্ৰান্তসকলে আন একাংশই আকৌ আলিৰ ওপৰতে অৰ্থাৎ ওখ স্থানৰ ওপৰতে থাকিবলগীয়া হৈছে আৰু এয়া হৈছে খামৰাৰ দৃশ্য খোখামৰাৰ পথৰ দুয়ো কাষে পানী অৰ্থাৎ পথৰ দুয়ো কাষে থকা ঘৰ বাৰী সকলো পানে বানে প্লাৱিত কৰিছে আৰু কৃষি কৃষি পথাৰ সকলো বানে প্লাৱিত কৰিছে ফলত এক হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে ইয়াৰ মাজতে কচুমাৰী যুৱ সংঘই কচুমাৰী নৱজ্যোতি যুৱ সংঘই কিছু খাদ্য সামগ্ৰী লৈ বানাক্ৰান্তসকল উপস্থিত হৈছে বানাক্ৰান্তসকলৰ কাষত উপস্থিত হোৱা আমি আহ কচুমাৰী যুৱ সংঘৰ সৈতে কথা পাতিম কি ক'ব বিচাৰিব কেনে অৱস্থা আপোনালোকে চাওক আমি নৱজ্যোতি সংঘ কচুমাৰী উদ্যোগত আমি দ্বিতীয় দিনৰ কাৰণে আজি অন্য হোৱাৰ কাৰ্যসূচী গ্ৰহণ কৰিছোঁ আপুনি দেখিবলৈ পাইছে যে ৰাইজ বানত এবাৰ যথেষ্ট দুৰ্লা হৈছে আৰু এই বিপদৰ সময়ত আমি আৰ্যজনৰ কাষত যিমানখিনি পাৰোঁ নৱজাতীয় সংঘই আমি থিয় দিবৰ কাৰণে চেষ্টা কৰিছোঁ আমি প্ৰথম দিনা সুন্দৰপুৰ নামঘৰৰ শিবিৰত আৰু কচুমাৰী হাইস্কুলৰ শিবিৰত আমি অন্ন সেৱা যোগান ধৰিলোঁ আৰু দ্বিতীয় দিনা আমি কোকামৰা প্ৰাথমিক বিদ্যালয় আৰু পোকামৰা ৰাস্তাৰ কাষত যিসকল আছে বন্যাত্ৰ তেওঁলোকৰ কাৰণে আমি অন্ন সেৱাৰ ব্যৱস্থা গ্ৰহণ কৰিছোঁ বাহৰা সমষ্টিত কিমানখন গাঁও এনেধৰণে জলমগ্ন হৈ আছে এইবাৰ আশ্চৰ্যজনকভাৱে আগতকৈ বানপানীৰ প্ৰকোপ বহুত বেছি আমি আগত আজিৰ তাৰিখলৈ জন্ম হোৱাৰ পৰা দেখাই নাই কচুমাৰী তেনেকুৱা পানী গতিকে এই কচুমাৰী খোকামৰা সুন্দৰপুৰ ইফালে আঙুলি পুৰুকানি বিশ্বামপুৰ কচুপথে গোটেই বিস্তীৰ্ণ অঞ্চল বানত এবাৰ প্লাৱিত হৈ আছে একাংশ কিন্তু ওখ স্থানতে আশ্ৰয় শিবিৰত নাই আশ্ৰয় শিবিৰ নথকা কাৰণ বহু আহি পৰিছে আশ্ৰয় শিবিৰ আছে এঘৰৰ দুই তিনিজন আছে কি কাৰণ গৰু ছাগলী অন্যান্য পশুধনৰ কথা আছে সেইসকলৰ কাৰণে বা ঘৰটোৰ সন্মুখতে ৰাস্তাত থাকিবলৈ বাধ্য হৈছে খাদ্য সংকটত পৰিছে নেকি পশুধনৰ মানুহে সাংঘাতিক খাদ্য সংকটত সেইকাৰণে আমি চিন্তা কৰিলো আমি কিঞ্চিত পৰিমাণ হলেও কেনেদৰে সহায় কৰিব পাৰো আমি সেইকাৰণে নৱজ্যোতি সংঘই আমি নিজে আমাৰ যিসকল সতীৰ্থ আছে তেওঁলোকৰ লগত আলাপ আলোচনা কৰি আমি নিজেই খাদ্য সামগ্ৰী প্ৰস্তুত কৰি তেওঁলোকৰ কাৰণে অন্য আমি ব্যৱস্থা গ্ৰহণ কৰিছোঁ ধন্যবাদ জনাইছোঁ সঁচাকৈয়ে এক ধন্যবাদৰ পাত্ৰ নৱজ্যোতি সংঘ কচুমাৰী নৱজ্যোতি সংঘই বানাকান্তসকলৰ উপ কাষত উপস্থিত হৈছে কিছু খাদ্য সামগ্ৰীলৈ আমি পুনৰ দেখুৱাম কিছু দৃশ্যাংশ এয়া হৈছে খোকামৰা যি পথৰ দৃশ্য পথৰ কাষত এনেধৰণে দুয়ো কাষেই পানী আৰু পথৰ ওপৰতে আশ্ৰয় শিবিৰ অস্থায়ীভাৱে কৃপালেৰে গৃহ সাজি এনেধৰণে কটাবলগীয়া হৈছে বানাকান্তসকলে আমি কথা পাতিম ইয়াৰ মহিলাসকল আছে কেনেধৰণে আচলতে কেনেধৰণৰ বাইদেউ বাইদেউ আপোনাৰ ওচৰলৈ আহিছোঁ

পানী অকণমান টানিছে আৰু এতিয়া ইমান শুকোৱা নাই যিমান দিনৰ পৰা আছো সিমান দিনৰ পৰা আমি ঘৰলৈ যাবলৈ এতিয়া পানীটোতো ইমান জোৰকে টনা নাই কমকে টানিছে যেনে নহলে আমাক দুসপ্তাহ মান ঘৰ যাবলৈ লাগিব ন আমাক শুকাব লাগিব তেতিয়া আমি যাব পাৰি এনেকাতো জেগ থাকিলে আমাৰটো বোকাই হৈ থাকিব ন সেইটো ঘৰত গ'লে আমি বেমাৰহে হম ৰাস্তাৰ ওপৰতে অৰ্থাৎ পথৰ ওপৰতে যি তিপালেৰে গৃহ সাজি অস্থায়ীভাৱে গৃহ সাজি কটাবলগীয়া হৈছে কণ কণ শিশুৰ পৰা বৃদ্ধ বৃদ্ধালৈকে সকলোৱে একেলগে কটাবলগীয়া হৈছে আন আন এটা কথা ক'ব লাগিব যে সহাৱস্থান কৰিবলগীয়া হৈছে পশুধনৰ সৈতে আৰু পশুধন আৰু মানুহো ইয়াত খাদ্য সংকটত পৰিছে বুলি ক'ব লাগিব এনেধৰণে এতিয়া মাহ মৰা সমষ্টিৰ বিভিন্ন প্ৰান প্ৰান্তত এক অৱৰ্ণনীয় পৰিস্থিতিৰ মাজতে কটাবলগীয়া হৈছে বানাক্ৰান্তসকলে